মনত পৰিছে দুখ লাগিছে কাতনো কম কোনে বুজি পাব কৰোণাৰ পৰা বাধ্য হৈ আছো কলৈকো যাব পৰা নাই অকলত এই পাকঘৰ পৰা আৰু লেট্ৰিনলৈহে ওলাইছো কলৈকো ওলোৱা নাই ওলাইছো দুবাল্টিং পানী ঢালি দিছো আকৌ ৰুমত সোমাইছো দুবাল্টিং পানী ঢালি আকৌ ৰুমত সোমাইছো চাবোন মোৰ ঘৰত চুৱাহি বাটত চুৱাহি চাবোনৰ তুমিও সাৱধানে থাকিবা সুস্মিতাৰ কোনে যাতে এটেক নকৰে হা মনত পৰিছে যাব নোৱাৰো বেয়া নাপাবা মনত পৰিলেও উপায় নাই কি কৰিম এতিয়াতো মই যাব নোৱাৰো পুলিচৰ কোপ খোৱাতকৈ মই নোযোৱাই ভাল হ'ব কৰোণাতকৈও ভয় লাগিছে এতিয়া পুলিচলৈ প্ৰশাসনলৈ এই আঁঠু কঢ়াইছে ৰ'দত 1.5 কিলোমিটাৰ 3 কিলোমিটাৰ খোজ কঢ়াইছে কৰোণাতকৈ পুলিচ সাতচাৰ এতিয়া মানে ছেফ চাইডটো আমাৰ নিজৰ অসমৰ বুলি অসমৰ যেতিয়া আমি মানুহ আমি সেইটো জানো সেইটো ভালকে থাকিবা ক'তো নাযাবা হা লেট্ৰিনটো যাবা যেনে তেনে লেট্ৰিনলৈও এটা কাম কৰা দেউতাক কোৱা পাৰিলে পাইপ আনিবলৈ কোৱা পাইপৰ যোগেদি লেট্ৰিন কৰা নহয় তুমি কিবা এটা হৈ গ'লে মই কিবা এটা হৈ যাম কিন্তু